হয়ে আজিরে আরম্ভ হল নবমান শ্রেণীর পাঠদান কার্য। মই বর্তমান উপস্থিত হচ্ছে খন্ডমা উচ্চতর মাধ্যমিক বিদ্যালয়। আর খন্ডমা উচ্চতর মাধ্যমিক বিদ্যালয়ের নবমান শ্রেণীর ছাত্র ছাত্রীসলের সঙ্গে আমি কথা বতরা পাতলে চেষ্টা করি, কারণ যেহেতু বহুদিন বিরতির পিছত আজি বিদ্যালয় উপস্থিত হয়েছে, অনুভব আমি জানি চেষ্টা করি। কি কবা আমার আগতে বহু ক্ষতি হয়েছে, আমি অনলাইন ক্লাস করবা নাছিল, আমার মোবাইল নাছিল। আমি সরকারক হেই করেছি যে আমার পুনের আগের দরে ক্লাস সমূহ চলাই নিয়ে। আর কেনে লাগিছে আজি আহিকিনে বহুত ভাল লাগিছে, আজি আগের দরে ক্লাস হব। আজি হয় নিশ্চিতভাবে কব লাগিব, বহুত আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে ছাত্র ছাত্রীসকলের মধ্যে। মই আর এগারি ছাত্র আছে, মই তেওঁৰ পৰা কিছু কথা দিবলৈ চেষ্টা কৰিম। কি কব এই মুহূর্তে আজি স্কুললৈ আহি বহুত ভাল লাগিছে, কারণ ইমান দিন স্কুল ভাল নাই, আৰু অনলাইন ক্লাছত স্কুললৈ ইমান বুজি পোৱা নাযায়, বহুতৰে অনলাইন ক্লাছ কৰিবলৈ মোবাইল নাথাকে, সেইবাবে আজি স্কুলবিলাকে বহুত ভাল লাগিছে, আৰু আগৰ দৰে ক্লাছ হ'ব বুলি আশা কৰোঁ। মই নিশ্চিতভাৱে ক'ব লাগিব যে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ মুখত আজি আনন্দৰ উল্লাস দেখিবলৈ পোৱা গৈছে। মই আন এগৰাকী ছাত্ৰী আছে, মই তেওঁৰ পৰা কিছু কথা দিবলৈ চেষ্টা কৰিম। কি ক'বা হয় নিশ্চিতভাৱে ক'বলগীয়া, বহু ছাত্ৰ ছাত্ৰীয়ে অনলাইন ক্লাছৰ পৰা বিৰত থাকিবলগীয়া হৈছিলে, কাৰণ যিহেতু বহু ছাত্ৰ ছাত্ৰী ঘৰত অনলাইন কৰাৰ কাৰণে যি মোবাইলৰ ব্যৱস্থা নাই। মই বিদ্যালয়ৰ অধ্যক্ষ আছে, মই তেখেতৰ পৰা কিছু কথা জানিব চেষ্টা কৰোঁ। কি ক'ব ছাৰ এই মুহূৰ্তত আমাৰ এই অঞ্চলৰ বহু ছাত্ৰ ছাত্ৰী ইতিমধ্যে মোবাইলৰ অভাৱত তেওঁলোকে হাহাকাৰ কৰি আছে। আমাৰ বিভিন্ন গাৰ্জেণ্টে বিভিন্ন সময়ত লগ কৰি তেখেতসকলৰ যিটো দুৰ্গতিৰ কথা আমাক অৱগত কৰে, কিন্তু আমি নিৰুপায়, তেওঁলোকৰ ঘৰত গৈ অলপ সান্তনা দিয়াৰ বাহিৰে আমি একো কৰিব পৰা নাই। সেয়েহে আমি ভাবিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ মংগলৰ কাৰণে যদি পাৰি আমি ক্লাছসমূহ নিয়মীয়াকৈ কৰিবলৈ ভাল হয়, আৰু ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট উপকাৰ হ'ব, কাৰণ আমাৰ এই বিদ্যালয়ত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে, ইয়াৰ বেছি সংখ্যকৰে মোবাইল ফোনৰ অভাৱত তেওঁলোকে ভালদৰে শিক্ষাদান কৰিব পৰা নাই। সেয়েহে ই নিয়মিতভাৱে যদি ক্লাছ কৰিব পৰা যায় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব বুলি মই ভাবোঁ। কিমান ছাত্ৰ ছাত্ৰী আছে আমাৰ নৱম শ্ৰেণীত? প্ৰায় 200 ছাত্ৰ ছাত্ৰী আছে নৱম শ্ৰেণীত, আৰু দশম শ্ৰেণীত 185 জন ছাত্ৰ ছাত্ৰী আছে। হয় ক'ব লাগিব যে ধন্য উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰতিটো শ্ৰেণীতে প্ৰায় 200 গৰাকী ছাত্ৰ ছাত্ৰী আছে, যদিও যি অনলাইন ক্লাছ আছে, অনলাইন ক্লাছসমূহ বহু ছাত্ৰ ছাত্ৰীয়ে কৰিব পৰা নাই মোবাইলৰ অভাৱত। তেনে পৰিপ্ৰেক্ষিতত বহু ছাত্ৰ ছাত্ৰী যি পাঠদানৰ পৰা বিৰত থাকিবলগীয়া হৈছে। চৰকাৰে যিহেতু আজিৰ পৰা নৱম শ্ৰেণীৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিছে, পৰ্যায়ক্ৰমে আন আন শ্ৰেণীসমূহ আৰম্ভ কৰিলে এই ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব বুলি ক'ব পাৰি।